নমস্কাৰ ভয়েস অফ এডিটৰ ইন চিফ লৈ মই আপোনালোকৰ সন্মুখত অনুপম চক্ৰৱৰ্তী প্ৰিয় দৰ্শক বিগত 24 ঘণ্টা ধৰি অসমকে অসমক লৈ সমগ্ৰ ৰাষ্ট্ৰীয় চেনেল ৰাষ্ট্ৰীয় বাতৰি কাকতত এটা বিষয়ৰ সাংঘাতিক চৰ্চা হৈছে আৰু হেয়া হৈছে খালিস্তানী পৃষ্ঠপোষক চাৰিজনকৈ খালিস্তানীক গ্ৰেপ্তাৰ কৰি পাঞ্জাৱৰ পৰা অসমলৈ লৈ অনা হ'ল ডিব্ৰুগড়ত লৈ অনা হ'ল এই সম্পৰ্কীয় বহুত তথ্য ইতিমধ্যে ওলাইছে কোনোবাই কোনোবাই ক'ব খোজে যে চাৰি খালিস্তানীক গ্ৰেপ্তাৰ কৰি ডিব্ৰুগড়ত অনা হ'ল তাৰেই মাজত মুখ্য যি পৃষ্ঠপোষক খালিস্তানী পৃষ্ঠপোষক অমৃত কুমাৰ সিং তেওঁ আছে আৰু ৰাষ্ট্ৰীয় সংবাদ মাধ্যমৰ কোনো লোকে ক'ব খোজে এতিয়ালৈকে অমৃত কুমাৰ সিং গ্ৰেপ্তাৰ হোৱা নাই তেওঁৰ ড্ৰাইভাৰ ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে বুলি কৈছে কিন্তু মূল যি পৃষ্ঠপোষক যাক লৈ ইমান হাহাকাৰ সৃষ্টি হৈছে তেওঁক এতিয়ালৈকে গ্ৰেপ্তাৰ কৰা নাই বহুতে এই প্ৰশ্ন সোধে যে হঠাৎ এনে কি পৰিৱেশ আৰু পৰিস্থিতি হ'ল পাঞ্জাৱত আপ চৰকাৰ থকাৰ পিছতো তাৰ পৰা চাৰি খালিস্তানীক অসমলৈ লৈ অনা হ'ল খালিস্তানীৰ মুখ্য পৃষ্ঠপোষকক গ্ৰেপ্তাৰ কৰিলেই অসমলৈ লৈ অনাৰ পৰিকল্পনা ইতিমধ্যে প্ৰস্তুত কৰা হৈছে এনে কি প্ৰয়োজন হ'ল কিয় খালিস্তানীক লৈ হঠাৎ অসম সৰব হৈ পৰিল এই সমগ্ৰ তথ্য নিশ্চয় আপোনালোকৰ জানিবলৈ মন যাব আৰু সেইবাবে আজিৰ ভইচ অফ এডিটৰ ইন চিফত মই অনুপম চক্ৰৱৰ্তীয়ে আপোনালোকক সেই সম্পৰ্কীয় তথ্য জনাবলৈ এই মুহূৰ্তত অসমলৈ আহিছোঁ আৰু আমি তাক নাম দিছোঁ অমৃত ভাৰ্চেছ অমিত অমৃতটো গম পালেই অমিত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহ সম্পৰ্কে খালিস্তানী পৃষ্ঠপোষক অমৃত কুমাৰ সিঙে এক লিখিত টোকা দিয়াৰ পিছতে এই সমগ্ৰ ঘটনাই ব্যাপক ৰূপ গ্ৰহণ কৰে আৰু সমগ্ৰ পাঞ্জাৱত এতিয়া খালিস্তানী সন্ত্ৰাসবাদীৰ বিৰুদ্ধে ব্যাপকভাৱে প্ৰস্তুতি চলিছে আৰু আপে সন্মুখৰ পৰা চাই থাকিবলগীয়া হৈছে কাৰণ কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ প্ৰত্যক্ষ হস্তক্ষেপ ইতিমধ্যে আৰম্ভ হৈছে আহক আমি চাওঁ আপোনালোকক মই দেখুৱাব খোজোঁ সমগ্ৰ কাহিনী কিয় খালিস্তানী আহি অসম পালেহি আৰম্ভ কৰিছোঁ হঠাৎ চাৰিজনকৈ খালিস্তানী অসমত খবৰ ইতিমধ্যে আপোনালোকে জানে হঠাৎ চাৰিজনকৈ খালিস্তানী অসমত এনে কি পৰিস্থিতি হ'ল খালিস্তানী সন্ত্ৰাসবাদী আহি ডিব্ৰুগড় পালে কিয় এনে পৰিস্থিতি হ'ল আমি বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিছোঁ বিষয়টো নিশ্চিতভাৱে পুংখানুপুংখ বিশ্লেষণৰ প্ৰয়োজন আছে সেয়া আপোনালোকৰ বহুতেই অনুভৱ কৰে সেইবাবে এক বিশ্লেষণ কৰিবলৈ আমি চেষ্টা কৰিছোঁ সমগ্ৰ ঘটনা 10 বছৰে ডুবাইত থকা অমৃতপাল সিং খালিস্তানী সন্ত্ৰাসৰ পৃষ্ঠপোষক তেওঁ 10 বছৰ ধৰি ডুবাইত আছিল আৰু হঠাৎ পাঞ্জাৱলৈ ঘূৰি আহিল পঞ্জাবলৈ আহি স্থানীয় চৰকাৰক বুঢ়া আঙুলি দেখুৱাই পঞ্জাৱ বিৰোধী কাম কাজত নামিল অমৃত কুমাৰ সিং সাংঘাতিকভাৱে এগ্ৰেছিভ হৈ শক্তি ইমানেই বৃদ্ধি পালে যে বিগত ফেব্ৰুৱাৰী মাহত কেন্দ্ৰীয় গৃহমন্ত্ৰী অমিত শ্বাহক দিলে ভাবুকি পত্ৰ অমৃত কুমাৰ সিঙে অমিত শ্বাহক ভাবুকি দিলে কি বুলি আপোনাৰ অৱস্থা এদিন ইন্দিৰা গান্ধীৰ দৰেই হ'ব এই ধৰণে এক ভাবুকি পত্ৰ দিলে যে আপোনাৰ অৱস্থা দিন ইন্দিৰা গান্ধীৰ দৰে হ'ব খং উঠিল অমিত শ্বাহৰ ততাতৈয়াকৈ পঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱান মানক দিল্লীলৈ তলব কৰা হ'ল জানে পাঞ্জাৱত আপ চৰকাৰ কেন্দ্ৰীয় গৃহমন্ত্ৰীয়ে পাঞ্জাৱৰ মুখ্যমন্ত্ৰীক স্পষ্টকৈ ক'লে আপোনালোকে চম্ভালিব পৰা নাই এতিয়া মই যি ক'ম তাকে কৰক অৰ্থাৎ গৃহ মন্ত্ৰালয়ে যি ক'ব তাকে কৰিব লাগিব আৰম্ভ হ'ল অমিত পালৰ ওপৰত কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ৰ প্ৰত্যক্ষ হস্তক্ষেপ অমিত শ্বাহ বুলিলেই আমি সকলোৱে জানো ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডক্টৰ হিমন্ত বিশ্ব শৰ্মা অমিত শ্বাহৰ বাবে সদায় উৎসৰ্গিত আমি জানো গতিকে খালিস্তানী সন্ত্ৰাসবাদীক এহেকা দিবলৈ ব্লু প্ৰিণ্ট তৈয়াৰ কৰিলে অসমৰ চাণক্যই অৰ্থাৎ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই ব্লু প্ৰিণ্ট তৈয়াৰ কৰিলে ডিব্ৰুগড়ত খালিস্তানী সন্ত্ৰাসবাদীৰ বিৰুদ্ধে গোচৰ কৰা হ'ল ৰোজৰ বুলিও খবৰ বাগৰিছে পোনপ্ৰথমে এই ব্যৱস্থা সন্ত্ৰাসবাদীৰ বিৰুদ্ধে গোচৰ কৰা হ'ল ৰোজে আপোনালোকে জানে ইয়াৰ পূৰ্বে গুজৰাটৰ পৰা অসমলৈ টানি অনা হৈছিল নিৰ্দলীয় বিধায়ক জিগনেশ মেৱানী এই খবৰ সকলোৱে জানে কাৰণ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক নাথুৰাম গডছেৰ ভক্ত বুলি কৈছিল জিগনেশ
মেওয়ানি আর কোকরাঝার আরক্ষীর সহযোগত তেওঁক লৈ অনা হৈছিল অসমলৈ আনহাতে দিল্লীৰ পৰা কংগ্ৰেছ নেতা পবন খেৰাক গ্ৰেপ্তাৰ কৰিবলৈ গৈছিল আৰক্ষীয়ে কিয় গৈছিল আৰক্ষীয়ে অসম আৰক্ষীয়ে গৈছিল কাৰণ প্ৰধানমন্ত্ৰীৰ সম্পূৰ্ণ নাম নৰেন্দ্ৰ আদানী দাস মোদী বুলি কটাক্ষ কৰিছিল সেইগৰাকী দিল্লীৰ কংগ্ৰেছ নেতাই আৰু সেইবাবে অসম আৰক্ষীয়ে ভূমিকা লৈছিল অৱশ্যে দিল্লীত কংগ্ৰেছ নেতাগৰাকীক আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিব নোৱাৰিলে ইয়াৰ অৰ্থ হ'ল এই ধৰণৰ ৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰধানমন্ত্ৰী বা গৃহমন্ত্ৰীক যদি প্ৰত্যক্ষ আক্ৰমণ কৰে তাত জঁপিয়াই পৰে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা গতিকে একে পদ্ধতিৰে এইবাৰ খালিস্তানীৰ বিৰুদ্ধে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা নামিল পঞ্জাৱৰ আপ চৰকাৰে বিষয়টো জানে কিন্তু অসহায় কাৰণ কেন্দ্ৰীয় গৃহ ডক্টৰৰ প্ৰত্যক্ষ হস্তক্ষেপ আছে ইয়াৰ ফলাফলত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ তিনিটা লাভ স্পষ্ট তিনিটা লাভ হ'ব ইয়াৰ বাবে কি হ'ব প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু অমিত শ্বাহে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা সদায় গুড বয় তালিকাত ৰাখিব ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত কেইবাদিন ধৰি আকৌ প্ৰাসংগিক হৈ থাকিব মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মা ডাঙৰীয়া নিশ্চিতভাৱে চাণক্য আকৌ প্ৰাসংগিক হৈ থাকিব অসমৰ সকলো ফালৰ পৰাই যে সুৰক্ষিত ৰাষ্ট্ৰজুৰি এয়া প্ৰচাৰ আৰু প্ৰসাৰো হ'ব এই তিনিটা মুখ্য কাৰণ লাভ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ যি ৰাজনৈতিক কলা কৌশল যি কৌশল সেই কৌশল লাহে লাহে অসম ভেদি ৰাষ্ট্ৰজুৰি প্ৰসাৰিত হ'বলৈ ধৰিছে আৰু ইয়ো এক কাৰণ সমগ্ৰ ৰাষ্ট্ৰই ইতিমধ্যে সংবাদ মাধ্যম জঁপিয়াই পৰিছে গুৱাহাটী ডিব্ৰুগড় আৰু মুখ্যমন্ত্ৰীৰ কাষত কাৰণ খালিস্তানী আহিছে অসমলৈ ইতিমধ্যে ডিব্ৰুগড়ত চাৰিজনক গ্ৰেপ্তাৰ কৰা হৈছে অমৃত কুমাৰ সিঙক কেতিয়া গ্ৰেপ্তাৰ হ'ব নে গ্ৰেপ্তাৰ হ'ল এই চাৰি খালিস্তানীৰ মাজত আছে নেকি সেই সম্পৰ্কীয় চৰ্চা হৈছে অমৃতপাল সিঙক লৈ এতিয়া সমগ্ৰ ৰাষ্ট্ৰ সাংঘাতিকভাৱে ব্যস্ত হৈ পৰিছে প্ৰতিটো ৰাষ্ট্ৰীয় চেনেলৰ মুখ্য বাতৰিয়ে হৈছে অমৃতপাল সিং আৰু তাৰ লগে লগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য ভূমিকা সম্পৰ্কে আলোচনা হৈছে প্ৰিয় দৰ্শক ইয়াৰ মাজত এই ধৰণেও বিষয়টো চৰ্চা কৰিব পাৰি অসমত আমি আলফাৰ সমস্যাৰ কথা জানো উজনিয়ে নামনিয়ে আলফাই আনকি বিধায়ককো ভাবুকি পত্ৰ প্ৰদান কৰিছে বুলি খবৰ বাগৰিছে তাৰ সমান্তৰালভাৱে কে এলৰ সমস্যাৰ কথাও আপোনালোকে জানে আৰু আন আন বহু সৰু সৰু সন্ত্ৰাসবাদী সংগঠনে অসমত যথেষ্ট সমস্যাৰ সৃষ্টি কৰিছে এতিয়া আটাইতকৈ ডাঙৰ কথা এইসকল খালিস্তানীক যে আমি অসমলৈ লৈ অনা হ'ল কাৰ পইচাৰে অনা হ'ল আপোনাৰ আৰু মোৰ পইচাৰে কাৰণ আমাৰ কৰ সেয়া আমাৰ কৰেদিয়েই আমাৰ পইচাৰে আহি পঞ্জাৱৰ পৰা খালিস্তানী আহি অসম পাইছেহি সন্ত্ৰাসবাদে এতিয়াও যথেষ্ট সমস্যা সৃষ্টি কৰিছে এইখন অসমত আমি সকলোৱে জানো মই আলফাৰ কথা কৈছোঁ ইতিমধ্যে এসময়ত শান্তি আলোচনা পাতনি মেলা হৈছিল সেই শান্তি আলোচনাই কোনো কাম নোহোৱা পৰিস্থিতি কৰিলে তাৰ পিছৰ পৰ্যায়ত পৰেশ বৰুৱাৰ সৈতে প্ৰত্যক্ষ আলোচনা কৰিব পাৰি নেকি সেই সম্পৰ্কীয় চৰ্চা চলি আছিল কিন্তু এতিয়ালৈকে একো হোৱা নাই সকলো কথা বুবেৰাং হৈ আছে সৰু সৰু সন্ত্ৰাসবাদী সংগঠন তাৰ মাজত মাজে মাজে জন্ম হৈ আছে কে লৈ মাজে মাজে বহু ধৰণৰ কথা কৈ আছে কোনোবাই আত্মসমৰ্পণ কৰিছে কোনোবাই আত্মসমৰ্পণ কৰা নাই কোনোবাই মূল সুঁতিলৈ ঘূৰি আহিছে কোনোবাই মূল সুঁতিৰ পৰা আকৌ জংঘললৈ উভতি গৈছে এনে নানান পৰিস্থিতি সন্ত্ৰাসবাদী কাৰ্যকলাপৰ পৰিস্থিতিৰ মাজত থকা অসমত আৰু চাৰিজন বা পাঁচজন পঞ্জাৱৰ সন্ত্ৰাসবাদী নিমন্ত্ৰণ কৰি অনা হৈছে ই এক অৰ্থত গুৰুত্বপূৰ্ণ ৰাজনৈতিক যদি বিশ্লেষণ কৰে আইন শৃংখলাজনিত কথা যদি আপুনি বিশ্লেষণ কৰে ইয়াৰ কোনো গুৰুত্ব নাই কিন্তু ডক্টৰ হিমন্ত বিশ্ব শৰ্মা যিয়ে অসমত থাকি গুৱাহাটীত বহি সমগ্ৰ দেশৰ ৰাজনীতিক লাহে লাহে চম্ভালিবলৈ আৰম্ভ কৰিছে আপুনি ভাবক পঞ্জাৱত আপ চৰকাৰ থকাৰ পিছতো অমৃতপাল সিঙক অসমলৈ অনাৰ বাবে আন খালিস্তানীসকলক অসমলৈ আনি ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই সমগ্ৰ ভাৰতবৰ্ষৰ চকু অসমলৈ প্ৰভাৱ পেলোৱাইছিল আমি সেই সময়ত মুম্বাইৰ কথাও জানো সেই সময়ত মহাৰাষ্ট্ৰৰ চৰকাৰ ভঙা পতাৰ খেলৰ সময়ৰ কথা জানো কেনেকৈ একনাথ শিন্দে আৰু সকলোকে আনি
রেডিছ এণ্ড ব্লুত চারিদিন ধরে রাখবলে সক্ষম হয়েছিল। এই রাজনৈতিক কলা কৌশলের ফলত অসম লাহে লাহে সমগ্র ভারতের বাবে এক গুরুত্বপূর্ণ অংশ হয়ে পড়েছে। আর আজির তারিখতো এই চারি খালিস্থানিক লৈ এই ধরনের এক চর্চা আরম্ভ হয়েছে। এই চর্চায় আপনার মূর বিশেষ লাভবান হয়তো নকৰিব, বরং আপনার মূর পকেটর পয়সাহে খরচ হব। কিন্তু রাজনৈতিকভাবে ডক্টর হিমন্ত বিশ্ব শর্মার যে বুদ্ধিমত্তা, সেই বুদ্ধিমত্তা কিন্তু সুন্দরভাবে ইয়াত প্রতিফলিত হয়েছে। সেইভাবে খালিস্থানী সন্ত্রাসবাদী সকল চারিজন ইতিমধ্যে আহিছে। অমৃতপাল সিং যদিহে গ্রেপ্তার হয় নিশ্চিতভাবে অসমলৈ আহিব, আর তেওঁ গ্রেপ্তার হওয়ার লগে লগে সমগ্র রাষ্ট্রীয় সংবাদ মাধ্যম তাত জঁপিয়াই পড়িব আর অসম সাংঘাতিকভাবে চর্চাত থাকিব। ডক্টর হিমন্ত বিশ্ব শর্মায় রাষ্ট্রীয় সংবাদ মাধ্যমক সম্বোধন করবলৈ বাধ্য হব। এয়াই রাজনীতি, এয়াই আসলতে খালিস্থানী সন্ত্রাসবাদীর লগত অসমর কানেকশন হওয়ার মূল কাহিনী। বিদায় লৈছো, মই অনুপম চক্রবর্তীয়ে ভয়েস অফ এডিটর ইন চিফৰ পৰা। আন বিষয় লৈ আকৌ আহিম আপোনালোকৰ কাষলৈ।